দৰঙৰ ঢোলত বোৱাৰী নিৰুদ্দেশৰ ঘটনা ঢোলা থানাত এজাহাৰ দাখিল দৰং জিলা জোৰালক্ষী থানাৰ অন্তৰ্গত হীৰাপাৰ গাঁৱত সংঘটিত হৈছে বোৱাৰী নিৰুদ্দেশৰ ঘটনা স্ত্ৰীটো যোৱা 27 তাৰিখে স্ত্ৰীটো ঘৰৰ পৰা নাই সন্ধিয়া 6টামান বজাত ঘৰৰ পৰা নাই মানে নিৰুদ্দেশ হৈছে নাই ঘৰতে নাই পিছত আমি আকৌ হেৰি বাপাক ফোন কৰিলোঁ ফোন কৰি ক'লে স্ত্ৰীটো নাই ক'ত গেল পিছত সিহঁতে মই ভাবিছোঁ তাত তাৰ ঘৰতে গৈছে নেকি তাৰ ঘৰতো নাই পিছত আমি আহিলোঁ আহি কেনে হেৰি আৰু আমাৰ ঘৰত মানুহ আহিল নাপালোঁ তাক বিচাৰি বিচাৰি নাপাওঁতে আজি 2 বছৰ হৈ গ'ল সংসাৰ কৰা 2 বছৰত একোৱে ঝামেলা অহা নাই তেতিয়া হঠাৎ কি হৈ গ'ল নাই তাৰ নিৰুদ্দেশ হৈ গ'ল ক'ত গেল নাই এতিয়া যোৱা 27 তাৰিখে সন্ধিয়া 6:30 না আজিলৈকে কোনো খবৰ পোৱা নাই জনাইছো এজাহাৰ দিছো ৰাইজক এইটোৱে কওঁ যদি ক'ৰবাত পাৰে তাক যদি পাই জনাই দিলে হ'ল ফোন নম্বৰটো মঞ্জুৰা মঞ্জুৰা কি মঞ্জুৰা বেগম ইতিমধ্যে মঞ্জুৰা বেগমৰ স্বামী বিল্লাল আলী ঝোলাৰক্ষী থানাত নিৰুদ্দেশ সম্পৰ্কে এক এজাহাৰ দাখিল কৰে আৰু পত্নী মঞ্জুৰা বেগমক ক'ৰবাত দেখা পালে 9387839908 অথবা 8088637741 নম্বৰ যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে গধূলি 6:30 বজাৰ পৰা নাই তাৰমানে মই দোকান কৰো দোকানত মা দৌৰি গৈছে যাই গৈছে বোৱাৰীটো নাই মানে মাছ কৰিব বহিছিলো বোৱাৰীটো ক'ত মই মাতি আছো মঞ্জুৱাৰা মঞ্জুৱাৰা বুলি তাই আৰু নাই তাৰমানে তাৰপিছত মই আহিলো ঘৰত আহি ৰাতি 12টালৈকে বিচাৰিলো তাৰ বাপাক মাকো আহি ছোৱালী বাপাক মাক আহি বিচাৰিলে বিচাৰি মানে আমাক কৈছে এজাহাৰ দিব নালাগে আমি বিচাৰি চাৰ কৰো আপোনালোকৰ ঘৰত কৰি তাৰপিছত চাহ যা কি হয় তাৰ মানুহজনে সা খবৰ একো পোৱা নাই শদিয়াৰ পৰা ধুবুৰীলৈ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই থলুৱা ভাষা কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃতাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক ইউটিউব ৱেবছাইট টুইটাৰ ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।